পলো বন্ধু কাহা পাইছ ন আইফালে গুটে ইখিনি পাহাড় জিখিনি আছে সব ভুটানৰ পাহাড় আৰু আমাৰ নিছা যদি নাখাই মিলি আহে তেতিয়া হলে ডাট লাগি যাব দাদা আপোনাৰ তো পলজার ভাই বোনে পুন প্রথমে স্বাগতম জানাইছো মই ডিটো চেনে সিরিয়াস এন্টারটেইনমেন্ট লৈ আৰু আজি গৈ আছো এটা অদ্ভুত জায়গা বহুত ধুনিয়া জায়গা তো ভিডিওটো চাই থাকক লাগি থাকক চিকপি থাকক কেনেকে গডা মারি আৰু পাছি মারি বলক সো গাইস হাজু হৈ গৈছো রেডি হৈ গৈছো উলাই গৈ আছো তাৰ লগত এফালে সক সকছুন এ গৰমত বস্তা বাখা পিন্ধি যাব মোৰ লগত মানে কি কব আপোনালোকে আৰু মোক সকছুন মই কি পিন্ধিছো ইউটিউব প্ৰমোশন কৰি আছো নিজৰ ভাইটো কৰিবই লাগিব নিজৰ চেনেল নিজে প্ৰমোশন কৰিবই লাগে এফালে হৈ আছে বাইক গৰম পুরা হট হব হট হওয়ার পিছন ধুনিয়াকে রোডের মাজত লই যাম আর গরম করে দিম আর এফালে ইয়াক চাও ই অবস্থা পিন্ধি আছে থ্যাংক ইউ কইছেন না রাইনক্স গিয়ার স্যার একদম ফালা ফালে থ্যাংক ইউ ফালা ফালে থ্যাংক ইউ তো মূর ফালা পাও থ্যাংক ইউ নিকো ভাই ফালা পাও থ্যাংক ইউ কিবা মন গেলে বহাই দিলে হ্যাঁ আর কিবা যদি মন যায় আপনার পঠাই দিব ধুনিয়াকে ধুনিয়াকে চিল মারি প্রমোশন করে দিয়া হবো হয় নাকি এই কেটা বেয়া গরমত বস্তা মারি উলাইছে ন কি বস্তা ভিডিও হয়ে আছে তো একো নাই তিনি কিলো বিরিয়ানি পার্সেল হয় নাকি তোমাক কি ধোয়া করে দিম ও ভাই ভালকে ভরা বিদে পাম তো হয় নাকি দাদা বলক ভাল লাগিছে মোর মনটু হে বলে আপনারা কি ভাবিছে মোটর ব্লক করুম নকরু মানে অলপ পিছত সো গাইজ ফালি ছিঙি ছিঙি ফালি বৰ্তমান আহি পাই গ'লো ননৰা এই ঠাইটোৰ নাম হৈছে ননৰা বাহিৰৰ পৰা অলপমান সোমাই আহিব লাগে আৰু আমি গৈ আছোঁ এইটো ফালে এইটো ৰাস্তাত আগলৈ গৈ দেখাম কোনটো জেগাত আমি গৈ আছোঁ এইফালে দোকান এটা ৰখিছোঁ অলপমান ৰিফ্ৰেছ হওঁ মানে পানী চানী খাওঁ কিবা ক'ব নেকি দাদা ননৰা ন জেগাটোৰ নাম আচ্ছা আচ্ছা ঠিক আছে থেংক ইউ থেংক ইউ আৰু তোমালোকে কি কৰি আছা কি কি মিলাই আছা চাওঁ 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 দেখাই দিয়া দেখাই দিয়া এইটো মিলাই আছোঁ চাওক মানে যোৱাকালি ৰোপৱেত গৈছিলোঁ ৰোপৱেত যোৱা ভিডিঅ'টো হিন্দী চেনেলত আহিছে আৰু এতিয়া চাওক মানে কালি অৱস্থা ইমানেই বেয়া হৈছিলে মই এক লিটাৰী বটল দুটা লৈছিলোঁ এক লিটাৰী কল্ড ড্ৰিংক দুটা লৈছিলোঁ হাফ লিটাৰ মিনাৰেল ৱাটাৰ দুটা লৈছিলোঁ মানে 5.5 লিটাৰ 6 লিটাৰ পানী খাইছিলোঁ খোৱাৰ পিছত মানে ইমান ভয় খাই গৈছে আজি ইলেক্ট্ৰলাইট লৈ আহিছে এতিয়া ধুনীয়াকৈ মিলাই কেনে খোৱা হ'ব তাৰপিছত যাত্ৰাটো আৰম্ভ কৰা হ'ব ইয়াৰ পৰা আগলৈ যোৱা হ'ব সো গাইজ ননৰ পৰা ওলাই পেলাই জাষ্ট নাও আহি পালোঁ মুক্তাপুৰ আৰু ইয়াতে আহি গৈ এজন ভাইক লগ পাইছোঁ ভাইৰ নামটো কৈ দিব ভাল লাগিল লগ পাই পেলাই এতিয়া এখেতক সুধিছোঁ মানে ইয়াৰ পৰা আৰু আমাৰ যোনটো ডেষ্টিনেশ্যন আছে কিমান টাইম লাগিব কৈছে মানে 45 মিনিটমান লাগে ন 45 এক ঘণ্টামান লাগি যাব আৰু আৰামত গ'লে মেক্সিমাম এক ঘণ্টা লাগিব মানে আমি এইফালে হেৰি গ্ৰীণলেণ্ড গৈ আছোঁ আজি বগা মাটিৰ ফালে অঁ ভাল লাগে ন জেগাটো আপোনালোকে গৈছে নে নাই চিনাৰীটো বহুত ধুনীয়া ন পাহাৰ চাহাৰ আছে একচুৱেলি চিনাৰীটো গৈ পেলাই আপোনালোকক দেখাম মই ভূটানৰ পাহাৰ চাহ বহুত ধুনীয়াকৈ দেখা পায় ড্ৰোন আজি নাই বেয়া নাপাব তাকো চেষ্টা কৰিম দেখাবলৈ তেওঁ বনি থাকক ভিডিঅ'ত মই এতিয়া অলপমান কথা পাতোঁ ঠিক আছে আহিছোঁ তো আহি পালোঁ গড়েশ্বৰ গড়েশ্বৰ আৰু ইয়াতে কাবাক কাবাক লগ কৰিব লাগে মানে আমাৰ নিকো ডাঙৰীয়া কৈ আছে লগ কৰি লোৱাটো ভাল হ'ব আহি পালে কোনোবা কোনোবি অ' বাপ্পাই কি গাড়ী এখন তামাম আৰণ ফাপৰ সন্মুখৰ পৰা দাঁত লাগি গৈছে দাঁত লাগি গৈছে সন্মুখত হৈ গ'ল বোলা খালি ৰখপাই লাগেচোন জাগা জাগাটো গৈয়ে নাপাওঁচোন তেল ভৰালে বোলে তেল তেল ভৰালে আমাৰ আপাচি ডাঙৰীয়া বগামাটি 7 কিলোমিটাৰ্ছ অ ভাল লাগিছে মোৰ মনটো কি কৰা যাব এতিয়া বেছি ভাল লাগিলে কিনো কৰা যাব এতিয়া অ আৰু ভাল লাগিছে মোৰ মনটো যিমানে ভাল লাগক ইয়াৰ আগত যাব নোৱাৰোঁ ই হৈছে একদম লোকেল আদমি লোকেল মানুহ ইয়াক পিছে পিছে যাব লাগিব মোক মানে অলপ পিছত চ' ফাইনেলি গাইজ আহি পালোঁ ডেষ্টিনেশ্যনত পিছফালে চাওক বগা মাটি মাটি বগা নহয় মাটিৰ কালাৰটো ক'লাই হয় কিন্তু তাকো বগামাটি বুলি কয় আৰু চিনাৰীটো চাকি ধুনীয়া চিনাৰী তো চিনাৰীৰ লগতে এইফালে কেইজনমান কুইলজাৰ ভাইক লগ পাইছোঁ দেখাই আছোঁ এইফালে আছে ক'ৰ পৰা আহিছা তোমালোকে মংগলদৈ পৰা মংগলদৈ পাৰ্টি আৰু মংগলদৈৰ পৰা মনত পৰিলে যে অহাকালিলৈ মংগলদৈ মই গৈও আছোঁ ন মানে পাৰ্টি এটা আছে আমাৰ চাবাজ দা চাকাল ভাইয়ে মানে বাৰ্থডে আছে কালি পাৰ্টি দিব তো সকলোকে লগ পালোঁ বহুত ভাল লাগিলে আহি পেলাই
অ আহি কেনে আৰু দেৰি সেৰি নাই চাওক পুৰা মানে ঘৰৰ পৰা ভাবি আহিছিলে যে ফটো এটা ল'ব আহি কেনে পাচি মাৰি উঠি গৈছে পাথৰৰ ওপৰত আৰু এখেতে গদা মাৰি ফটো ক্লিক কৰি আছে চাওক লগ হে লগ ফটো মাৰোঁতে আহিছে না লগ লগ ফটো লগ এ চাওক না বন্ধু বোলে বন্ধুকেইটাৰ নামকেইটা কৈ দিয়াচোন অথনি মই কেমেৰাত হেৰি কৰোঁতে নাম কৈ তোমাৰ নামটো কৈ দিয়া বিল্লাল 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 শ্বেখ মহম্মদ উল্লাহ নেকি কি নাম ভালকৈ বিল্লাল শ্বেখ বিল্লাল শ্বেখ ন ঠিক আছে ক'ত গড়েশ্বৰতে থাকা গড়েশ্বৰ অঁ আৰু ইফালে আমাৰ ক'ত গ'লে ক'ত গ'ল কৈ দিয়া নামটো কৈ দিয়া মহসিন আখতাৰ মহসিন আখতাৰ তুমি গড়েশ্বৰতে থাকা গড়েশ্বৰ তো আগৰে চিনাকি হয় ভাই কিন্তু আজিলৈকে ভিডিঅ'ত অহা নাছিল এবাৰ আহিছিলে নেকি চাই মাহতে আছিলে আছিলে অঁ এটা স্কুটি ভিডিঅ' বনাব আহিছিলোঁ মই গড়েশ্বৰৰ ফালে আগতো এবাৰ আহিছোঁ কিন্তু মেইন চেনেলৰ ভিডিঅ'টো আছে ৰেজি স্কুটি মাৰি চাৰ্চ কৰিলে আপুনি পাই যাব নামটো লিখিলে হ'ল এখেতে কৈছিলে মানে ইফালে ওপৰত বোলে কিবা এটা বোলে আছে কি আছে ভাই বুদ্ধ মন্দিৰ বুদ্ধ মন্দিৰ আছে ন কিন্তু ইমান এনাৰ্জি নাই আৰু আমাৰ টাইমো নাই বাৰু টাইম থাকিলে আমি গ'লোঁ হয় তো এতিয়া আমি ওচৰতে পানীৰ ওচৰতে যাওঁ দৃশ্য চৃশ্য দেখাওঁ আপোনালোককো নিজে অলপ অনুভৱ কৰোঁ সৌ দেখা পাইছে ন ইফালে গোটেইখিনি পাহাৰ যিখিনি আছে চব ভূটানৰ পাহাৰ আৰু এই নদীটো নামটো নাজানো আৰু এইফালে দেখা পাইছে মেবি দেখা পাইছে নে নাজানো এই তাৰ এটা সৰু মিহিকৈ এটা তাত দেখা পাইছে নহয় এটা আপোনালোকে কৰিব পাৰে জিপ লাইনিং তো সেইবিলাক জিপ লাইনিঙৰ যি যি আছে সেইবিলাকৰ অফিচ আছে সেইফালেও আছে অফিচ আৰু এইফালে অফিচ আছে তাতে গৈ আপুনি কথা পাতি ল'ব কিমান টকা কি খৰচা আমি নাজানো ল'ৰাবোৰে পাৰ্টি চাৰ্টি কৰিছে আপোনালোকে আহিলে পাৰ্টি চাৰ্টি ধুনীয়াকৈ কৰিব পাৰিব আৰু খোৱা লোৱা টেনশ্যন নাই হোটেল চোটেল ধুনীয়াকৈ পাই যাব সেইফালে হোটেল চোটেল গোটেইখিনি আছে হয় ইয়াতে কিমান ধুনীয়া এটা বহাৰ জেগা আছে অলপমান বহু সিহঁতে বহুত পক পক কৰি আছে কেমেৰাত মই অলপ বহি কিনে ৰিলেক্স কৰোঁ চাওক না ক'ত বহিছোঁ গোটেইখিনি এইফালে জংঘল ধুনীয়াকৈ বহি কিনে চিল মাৰি আছোঁ কি কৈছা গছৰ তলত চুচু কৰিম জংঘলত বাথৰুম নাই কচুকতো চুচু কৰিব লাগে হ'ব একো নাই উপায় নাই আজি ওচৰে পাজৰে বাথৰুম নাই অলপ বুজি পাব লাগে ন মাজে সময়ে মানে অলপ পিছত তো অলপ আগতে ক'লে দাদা বন্ধু সকল কলজাৰ যে গ্ৰীণলেণ্ডত গৈ পেলাই কিবা খাব বোলে এতিয়া গ্ৰীণলেণ্ডত সেই কি খাম এতিয়া ঘাঁহ খাম নেকি চাৰিওফালে ঘাই আছে ক'তো এটা দোকান নাই চাওকচোন একোৱে নাই চাওক চাওক একোৱে নাই কিন্তু যোনটো মজাৰ দৃশ্য আছে দৃশ্যটো চাওক না কি মজা লাগিব চাওক পাহাৰ চাওক না পুৰা মালাই লাগি আছে পাহাৰৰ ওপৰত পুৰা গদা মাৰি মালাই লাগি আছে বগা মাটিতকৈ এইটো জেগা বেছি ভাল লাগিছে বেছি পিচফুল আৰু ধুনীয়া জেগাটো আপোনালোকে যদি আহে বগা মাটি এইটো জেগা মিছ নকৰিব গ্ৰীণলেণ্ড বুলিও কয় গ্ৰীণ গ্ৰীণ কি কয় আৰু গ্ৰাছলেণ্ড গ্ৰাছলেণ্ড বুলিও কয় তো আপোনালোকে আহিলে লোকেলছবোৰক সুধি পেলাই আহিব পাৰিব বা জি পি এছ মেপছো থাকে আছে অলৰেডি গুগল মেপছত চাই আহিব বহুতে ধুনীয়া জেগা বগা মাটিত কি ইয়াতে বেছি ভাল লাগিছে কিন্তু ওচৰে পাজৰে কিন্তু দোকান চোকান নাই আপুনি যদি আহে ফেমিলি লৈ আহে যদি কিবা কি খায় নাখায় চিপ্ছ আদি ইত্যাদি ফলানা ডিমকা যি খায় লৈ আহিব তামোলৰ কি কয় তামোল পাণ লাগিলে এইটো লৈ আহিব কথা নাই কিন্তু ইয়াতে যাব নেপেলাব যিখিনি আনিব এইখিনি পকেটত ভৰাই লৈ যাব আৰু ৰাস্তাত যদি ক'ৰবাত ডাষ্টবিন চাষ্টবিন পায় ধুনীয়াকৈ পেলাই দিব কাৰণ ইয়াতে ক'তো দোকান নাই আৰু বগা মাটিত গ'লে তাতে ধুনীয়াকৈ দোকান চোকান চব আছে তাতে কোনো চিন্তা নাই আৰু আমাৰ নিচিনা যদি নাখাই মেলি আহে তেতিয়াহ'লে দাঁত লাগি যাব দাদা আপোনাৰ চ' গাইজ জেগাটো চালে পচন্দ হ'ল পচন্দ হ'লে লাইক এটা কৰি দিব তলত কমেণ্ট এটা কৰি দিব কেনেকুৱা লাগিল কেনেকুৱা নালাগিলে এতিয়া গৈ আছোঁ ওচৰে পাজৰে মানে ওচৰ ওলাই যাম আমাৰ গুৱাহাটী ফালে কিন্তু যাওঁতে মাজতে ক'ৰবাত বহি পেলাই অলপ খাম চাম মানে বহুত ভোক লাগি আছে এতিয়া ব'লক য'ত ৰখোঁ তাতে লগ পাম ইয়াতে এটা বম খাতৰা নদী আছে দেখাই আছোঁ আপোনালোকক মানে বাইক নদীৰ ভিতৰত বাইক মানে সোমাই যাব এইখিনিত এইখিনিত দাঁত লাগি যাব দাদা চাব নেকি চাওক কিবাকৈ বচাইছোঁ আৰু দেই ভৰি ভৰি দাঙি দিছোঁ এইবাৰ বেয়া দ পুৰা বাইক সোমাই গৈছিলে বলা পুৰা মজা লাগি আছে নিকো ভাইক জেকেট চেকেট মাৰি অ' কিবাকৈ ওলাই আহিলোঁ আৰু জংঘলৰ ৰাস্তাৰ পৰা বৰ্তমান ভাল ৰাস্তাত আহিলোঁ খাদ্য খাব লাগিবয়ে খাদ্য চাওঁ তোমাৰ মুখনি অতি বোকা ঘাটেৰে ভৰাই চাওঁ এ চকু চাই আৰু
ৰঙা হৈ গৈছে ফেচ ৱাশ নাই পুকেদি ফেচ ৱাশ কৰিব লাগিব সো গাইজ গাড়ী চলাই চলাই বৰ্তমান আহি পাইছোঁ গণেশ ইয়াতে লগ পালোঁ বন্ধু কেইজন কুইলজাৰ ভাই কেইটা মানে লগ পালোঁ নাম কৈ দিয়া Hi, my name is Jiten Sorgari from Gureshwar. My name is Mrinmoy Bosumdari. My name is Vicky Akote. Achcha, thank you. Mane bahut time par ukhi asile, mane Instagram ar story chilo, karon Instagram boli noy mo jaute dekha pale, mane jete bogamari phale goi asilo, eote dekha pale to mur kane rukhi asile, to bahut bhal lagise lok koi kene, to kota sada party lo aru eta bolo agole jao. Aru sudden plan change hoy gol, ki plan change hol agot kombo. Oh surprise, sudden plan mane kota asilo Gureshwar. Gureshwar ba suddenly padenli ai kene, ai paisu mongol doi. Kio ai paisu? Ana bhair mane birthday. Rahi boleh lagi bu, kau ini naik. Kuljir, bhai naik. Ayo lagi bu. Aro apa lagi tuh kuna apa? Goda mana, pasi mana, dat lagi jabo. Ini lagi korupsi jadi. Ini manusia, arusan manusia. Amir boleh hidup. Nih mana next video sesta kau ini lakukan korupsi kan? Ini dua jen manusia per ini dua barat. Jadi manusia kudu tega. Goda mana, pasi mana, mana itu gini? Dat laga kau? Dat laga. Itu mana ki? Meaning ki manusia kudu? Dat laga tuh Amir upai. Itu meaning tuh gini. Goda mana meaning tuh gini? Goda mana mana itu prap. Pasti mana bad boring aja. Bad boring aja mana. Pura mana? Mana aku meaning bade oke. Meaning sih itu. Bostro kuni pun interesting lagi nana. Hanya nana. Hei tu kok sun? Eh mana tuh lock pala? Ipal arusan asa. Ipal. Hai kau dia. Kini nama tuh mana? Rofiqul Islam. Asa pura pasti mana subscriber mana. Eta video miss no kore mur mana. Enak mana level. Apa nih miss kore nih? Miss kore jadi apa nih bela account tu bosan dibo. Pisah sab video tuh kibana kibi kau. Apa nih gharosu jadi kibah asa cold drink khale. Boleh mak hasil deh bana bobo. Zia nok. Asli ini mana kamu isu video bahal lagi like share komen adi cede kau dia. Pala mana kau dibo? Happy birthday kau ingin komen বুজাই গল দিও আর আপনি বাই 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 জয়রা করতে লাস্ট কি কবা বহুত ভাল লাগিছে মুক আরে বোরুকুনি ইজ কামিং সাথী ইজ নাথিং গোপ্রো পটাপট অফ করি ব্যাগ মে ভরিং বাই বাই